নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ লাৰ্ণ ইট স্পিক ইউটিউব চেনেলত স্বাগতম জনাইছোঁ মই হৈছোঁ শিৱজাত কণিকৰ বন্ধুসকল নিৰেশ্যনৰ ওপৰত মই এটা ভিডিঅ' অলৰেডি বনাই থৈছোঁ অ'কে নিৰেশ্যনৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ এইটো হৈছে ভিডিঅ' নাম্বাৰ 2 যদি আপোনালোকে প্ৰথমৰ ভিডিঅ'টো নাচায় তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে একো বুজি নাপাব গতিকে মই আপোনালোকক কৈছোঁ পোনপ্ৰথমে আপোনালোকে সেই ভিডিঅ'টো চাই লওক মই তাৰ কাৰণে লিংক ডেছক্ৰিপশ্যনত দিম আপোনালোকে ওপৰত আই বটনটো ক্লিক কৰি চাব পাৰিব আমি কি কৰিছিলোঁ যিটো প্ৰথমৰ ভিডিঅ' আছিলে প্ৰথমৰ ভিডিঅ'টো আমি এছাৰটিভ চেণ্টেন্সত অ'কে এছাৰটিভ চেণ্টেন্সত কেনেধৰণে নিৰেশ্যন কৰে আমি তাক শিকিছিলোঁ আৰু এছাৰটিভ চেণ্টেন্সত কেনেধৰণে নিৰেশ্যন কৰে তাক যদি আপুনি জানে তেতিয়াহে আপুনি ইণ্টাৰগেটিভ চেণ্টেন্সত অৰ্থাৎ আমি যিহেতু আজি ইণ্টাৰগেটিভ চেণ্টেন্সত কেনেধৰণে নিৰেশ্যন কৰে তাক শিকিবলৈ গৈ আছোঁ তেতিয়াহে আপোনালোকে ইণ্টাৰগেটিভ চেণ্টেন্সত নিৰেশ্যন কৰিবলৈ পাৰিব অ'কে চ' পোনপ্ৰথমতে আপোনালোকে সেই ভিডিঅ'টো চাই লওক মই আপোনালোকক দুবাৰ ক'লোঁ এতিয়া আহক আমি ইণ্টাৰগেটিভ চেণ্টেন্সত নিৰেশ্যন কেনেধৰণে কৰা হয় অৰ্থাৎ ডাইৰেক্ট স্পীচটো ইনডাইৰেক্ট স্পীচলৈ কেনেধৰণে নিয়া হয় তাক আমি আজি এই ভিডিঅ'টোত জানো বন্ধুসকল পোনপ্ৰথমতে আমি জানিব লাগিব ইণ্টাৰগেটিভ চেণ্টেন্স কাক বোলে ইণ্টাৰগেটিভ চেণ্টেন্স কাক বোলে আমি তাক যদি জানো তেতিয়াহে আমি জানিব পাৰিম যে ইয়াক কেনেধৰণে নিৰেশ্যন কৰা হয় অ'কে চ' ইণ্টাৰগেটিভ চেণ্টেন্স সেইবিলাক চেণ্টেন্স যিবিলাক চেণ্টেন্স নেকি আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা কুৱেশ্যনছবোৰ অ'কে আপুনি যিবিলাক কুৱেশ্যন ব্যৱহাৰ কৰে দৈনন্দিন জীৱনত বা আপোনালোকে লিখোঁতে য'তে নহওক লাগিলে সেই কুৱেশ্যনবোৰে হৈছে ইণ্টাৰগেটিভ চেণ্টেন্স অ'কে চিম্পুলি আপোনালোকে এটা এক্সাম্পল দিছোঁ আপোনালোকে চাব সি ভাত খালেনে সি স্কুললৈ গ'লনে গতিকে এই দুইটা চেণ্টেন্সে কুৱেশ্যন বুজাইছে গতিকে কুৱেশ্যন বুজাৰ লগে লগে সেই চেণ্টেন্সটো কি হ'ব ইণ্টাৰগেটিভ চেণ্টেন্স হ'ব গতিকে ইণ্টাৰগেটিভ চেণ্টেন্সত কেনেধৰণে নিৰেশ্যন কৰে তাক জানো আহক তাক জনাৰ আগতে আৰু এটা কথা আপোনালোকে জানিব লাগিব ইণ্টাৰগেটিভ চেণ্টেন্সত তিনিটা প্ৰকাৰ আছে কেইটা প্ৰকাৰ আছে তিনিটা প্ৰকাৰ আছে প্ৰথমৰ প্ৰকাৰটো হ'ল য়েছ ন' কুৱেশ্যন কি ক'লোঁ মই আপোনালোকক য়েছ ন' কুৱেশ্যন ক'লোঁ আৰু যিটো দ্বিতীয় প্ৰকাৰ হ'ল সেইটো হ'ল ডব্লিউ এইচ কুৱেশ্যন আৰু তৃতীয় প্ৰকাৰটো হ'ল টেক কুৱেশ্যন গতিকে তিনিটা প্ৰকাৰ পালোঁ য়েছ ন' ডব্লিউ এইচ এণ্ড টেক কুৱেশ্যন আমি আজি এই ভিডিঅ'টোত য়েছ ন' আৰু ডব্লিউ এইচ কুৱেশ্যনত কেনেধৰণেনো ইনডাইৰেক্ট নিৰেশ্যনলৈ নিয়া হয় ডাইৰেক্ট নিৰেশ্যনৰ পৰা ইনডাইৰেক্ট নিৰেশ্যনলৈ নিয়া হয় তাক আমি জানিম অ'কে চ' প্ৰথমতে এটা এক্সাম্পল লৈছোঁ এইটো হৈছে য়েছ ন' কুৱেশ্যনৰ এই এক্সাম্পলটো কি হৈছে য়েছ ন' কুৱেশ্যনৰ এক্সাম্পল হৈছে গতিকে এই এক্সাম্পলটো আমি কৰি চাওঁ কৰি চালে আমি ভালদৰে বুজি পাম কুৱেশ্যনটোত লিখা আছে হি ছেড টু মি আৰ ইউ কামিং এইটো আছে ডাইৰেক্ট নিৰেশ্যনত বা ডাইৰেক্ট স্পীচত আমি ইয়াক কি কৰিব লাগে এতিয়া ইনডাইৰেক্ট স্পীচলৈ লৈ যাব লাগে ইনডাইৰেক্ট স্পীচলৈ আমি এনেকুৱা ধৰণৰ বাক্যবিলাক যেতিয়া নিম পোনপ্ৰথমে আপোনালোকে জানিব লাগিব সেইটোৱে হৈছে যে ছেডটোতো সলনি কৰিবলৈ অ'কে যিহেতু আপোনালোকে যিটো প্ৰথমৰ ভিডিঅ' সেই ভিডিঅ'টোত যিহেতু জানিছে কেনেধৰণে কৰা হয় এতিয়া ইণ্টাৰগেটিভ চেণ্টেন্সত এই ছেডটোতো অলপ চেঞ্জ হৈ যায় আমি কৰি যাওঁ অ'কে পোনপ্ৰথমে সিটো আমি লিখিব লাগিব এইটো হৈছে কম্পালচৰী হ'লনে দ্বিতীয়তে ছেডটোতো আমি ক'লৈ সলনি কৰিম ছেডটোতো আমি সলনি কৰিবলৈ তিনিটা ৱৰ্ড পাম তিনিটা ৱৰ্ডলৈ আমি লৈ যাব পাৰোঁ এটা হ'ল আক্সড এটা হ'ল কুৱেশ্যন আনটো হ'ল ইনকুৱাইৰ্ড নাইবা অৰ ইণ্টাৰগেটেড অ'কে চ' এই তিনিটাৰ ভিতৰত আমি যিকোনো এটা লিখিব পাৰোঁ আপোনালোকে চেণ্টেন্সটো ভালদৰে পঢ়িব চেণ্টেন্সটো ভালদৰে পঢ়ি যিটো আপোনালোকে শুদ্ধ বুলি ভাবে যিটো ভাল বুলি ভাবে যিটো নেকি পাৰফেক্ট হ'ব আপোনালোকে সেইটো তাত লিখি দিব গতিকে আমি ইয়াত এতিয়া কি লিখিম আমি ইয়াত লিখিম এতিয়া আক্সড ছেডটো সলনি কি লিখিবলৈ বন্ধুসকল আক্সড লিখিলোঁ ইনডাইৰেক্ট স্পীচত মনত ৰাখিব অ'কে তাৰপিছত মিটো আমি যিহেতু লিখিবই লাগিব এইখিনিলৈকে ক্লিয়াৰ হ'ল এতিয়া নেক্সট আমি কি কৰিব লাগিব নেক্সট যিহেতু আমি যেতিয়া নেকি পোনপ্ৰথমতে এছাৰটিভ চেণ্টেন্সত কৰি আছিলোঁ এছাৰটিভ চেণ্টেন্সত কৰি থাকোঁতে আমি ডেট কনজাংশ্যন ব্যৱহাৰ কৰিছিলোঁ কিন্তু আমি ইয়াত এতিয়া ডেট কনজাংশ্যন ব্যৱহাৰ কৰিব নোৱাৰোঁ ডেট কনজাংশ্যন সলনি আমি ইয়াত কি ব্যৱহাৰ কৰিম মনত ৰাখিব যদিহে য়েছ ন' কুৱেশ্যন হয় মই ইয়াত ডব্লিউ এইচ কুৱেশ্যনৰ কথা কোৱা নাই য়েছ ন' কুৱেশ্যনৰ কথা কৈছোঁ যদিহে য়েছ ন' কুৱেশ্যন হয় তেতিয়াহ'লে কি হ'ব ইফ নাইবা ৱেডাৰ ডব্লিউ এইচ ই টি এইছ ই আৰ ইয়াৰ যিকোনো আমি লিখিব পাৰোঁ অ'কে বাক্যটো চাই আপোনালোকে যিকোনো এটা তাত বহাই দিব আমি ইয়াত বৰ্তমান এতিয়া কি লিখিম ৱেডাৰ লিখিম অ'কে চ' ডব্লিউ এইচ ই টি এইচ ই আৰ ক্লিয়াৰ হ'ল এতিয়া নেক্সট কথাটো হ'ল আমি এইখিনিলৈকে ৱেডাৰলৈকে লিখিলোঁ আৰ ইউ কামিংটো আমি এতিয়া কি কৰিম এইটো চাওক বন্ধুসকল য়েছ ন' কুৱেশ্যন হয়নে এতিয়া আমি কি কৰিব লাগিব মনত ৰাখিব ইণ্টাৰগেটিভ চেণ্টেন্সত যদিহে চেণ্টেন্সটো নিৰেশ্যনত থাকে ইণ্টাৰগেটিভ চেণ্টেন্সত থাকে তেতিয়া আমি কি কৰিব লাগিব তাক আমি জেনেৰেল চেণ্টেন্সবিলাকলৈ লৈ আহিব লাগিব অৰ্থাৎ কুৱেশ্যন কৰি থ'ব নালাগিব আমি তাক কলৈ লৈ আহিব লাগিব এছাৰটিভ চেণ্টেন্সলৈ লৈ আহিব লাগিব আমি ইয়াক এছাৰটিভ চেণ্টেন্সলৈ কেনেকৈ আনিম এটা চিম্পুল কথা আছে চিম্পুল কথাটো হ'ল ইয়াত যিটো হেল্পিং ভাৰ্ব আৰ হয়নে সেই আৰটো কলৈ যাব ছাবজেক্টৰ পিছলৈ গুচি যাব
আৰু যেটো নেকি সাবজেক্ট সাবজেক্টটো আগলে গুছি আহিব তেতিয়া হৈ যাব ই কি হৈ যাব তেতিয়া ই হৈ যাব অ্যাসারটিভ সেন্টেন্স গটিক আমি কি কৰিব ইন্টারোগেটিভ সেন্টেন্স বিলাক আমি কলৈ লৈ আহিব লাগিব সিম্পল সেন্টেন্স লৈ লৈ আহিব লাগিব ইনডাইরেক্ট স্পিচত কথাটো আপোনালোকে মনত ৰাখিব এতিয়া আহো প্ৰনাউন চেঞ্জৰ কাৰণে আপোনালোক কৈছিল যে এস ও এন 1 2 3 ফৰ্মুলাটো নিশ্চয় মনত আছে ইয়া সাবজেক্টটো কি ইয়া সাবজেক্টটো আছে ইউ ইউ টু হৈছে সেকেন্ড পার্সন হোৱা লগে লগে আমি ইয়াৰ কলৈ যাম আমি ইয়াৰ অবজেক্টলৈ যাম অবজেক্টটো কি আছে মি গতিকে মি হলনি কি বহিব আই বহিব ক্লিয়ার হল এতিয়া আমি কি কৰিব লাগিব টেন্সৰ হাল হলনি কৰিব লাগিব মনত ৰাখিব সাবজেক্টৰ আগত আমি আৰ টু ইয়াত লিখিছিলোঁ কিন্তু ইয়াত কি কৰিম আমি প্ৰথম সাবজেক্ট লিখিম তাৰ পিছতে আমি আৰ বা তেনেকুৱা ধৰণৰ যদি কিবা হেল্পিং ভাব থাকে তাৰ পিছতে লিখিম ওকে সো হি আস্কড মি হুৱেদার আই এখন লাগে ক্লিয়ার হল এতিয়া আমি কৰিব লাগিব টেন্সৰ হাল হলনি কেনে কৰো আপোনালোক নিশ্চয় মনত আছে প্ৰেজেন্ট টেন্সত থাকিলে পাষ্ট টেন্সলৈ লৈ যাব লাগে গতিকে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে আমি কলৈ নিম ইয়াক পাষ্ট কন্টিনিউয়াস টেন্সলৈ লৈ যাম গতিকে পাষ্ট কন্টিনিউয়াস টেন্সলৈ ইয়াক লৈ যোৱাৰ লগে লগে কি হ'ব আৰু হলনি ওয়াজ আহি গ'ল যিহেতু কণ্টিনিউয়াছ কণ্টিনিউয়াছ টেন্সত থাকিব নহয় জানো গতিকে আই ৱাজ হৈ গ'ল আৰু নেক্সট কামিংটো আমি লিখি দিলোঁ হৈ গ'ল গতিকে কামিংটো লিখাৰ পিছত যিহেতু আমি ইয়াত কুৱেশ্যন মাৰ্কটো লিখিব নোৱাৰোঁ কুৱেশ্যন মাৰ্কটো সলনি আমি ইয়াত কি কৰিব লাগিব ফুল ষ্টপ ব্যৱহাৰ কৰিব লাগিব আৰু সেই ফুল ষ্টপটো ব্যৱহাৰ কৰিবৰ কাৰণে মনত ৰাখিব যিটো ৱাজ আৰু আই আছে এইটো ছাবজেক্ট প্ৰথমতে আহিব তাৰপিছতহে হেল্পিং ভাৰ্ব আহিব গতিকে ইয়াৰ যিটো ইনডাইৰেক্ট নেৰেশ্যন সেইটো হৈ গ'ল হি আস্কড মি হুৱেডাৰ আই ৱাজ কামিং এইখিনিতে মনত ৰাখিব আপোনালোকে কি মনত ৰাখিব সেইটো হৈছে যে টেন্স আৰু প্ৰনাউন কি কি ক'লোঁ টেন্স আৰু প্ৰনাউন অ'কে টেন্স আৰু প্ৰনাউন চেঞ্জটো আমি আগতে যেনেধৰণে কৰিছিলোঁ ঠিক তেনেধৰণে হ'ব সলনি কি কি হ'ল ছেটটোতো সলনি হ'ল ইয়াত ডেট কনজাংশ্যনৰ সলনি ৱেডাৰ বা ইফ আহিলে আৰু কুৱেশ্যনটো উঠাই দিব লাগিব মনত ৰাখিব বাকী একো কৰিব লগা নাই বাকী চব একেই আছে আহক এতিয়া আমি ডব্লিউ এছ কুৱেশ্যনতনো কেনেধৰণৰ ইনডাইৰেক্ট নেৰেশ্যন কৰিব লাগিব অ'কে চ' তাক জানি লওঁ আহক ইয়াত অলৰেডি আমি পালোঁৱে হি ছেড টু মি থকাৰ লগে লগে আমি কলৈ কেনেকৈ ধৰণে নিব লাগিব এইটো অলৰেডি আপোনালোকক ক'লোঁ গতিকে কি হ'ল হি আস্কড মি ভাবি থাকি লাভ নাই এইখিনিলৈকে আপোনালোকে নিশ্চয় জানে ইয়াৰ পিছত আমি কি বহাব লাগিব এইটো হৈছে ডব্লিউ এছ ইয়াৰ পিছত আমি ডেট ব্যৱহাৰ কৰিব নোৱাৰোঁ ডেটটো যিহেতু ব্যৱহাৰ হয় ক'ত ব্যৱহাৰ হয় এছাৰটিভ চেণ্টেন্সত অ'কে আৰু য়েছ ন' কুৱেশ্যন হোৱাৰ লগে লগে কি হয় ইফ বা ৱেডাৰ আহে কিন্তু ডব্লিউ এইচ যদি কুৱেশ্যন হয় তেতিয়াহ'লে যিটো ডব্লিউ এইচ ৱৰ্ড আছে সেই ৱৰ্ডটোকে আমি লৈ আহিলেই হৈ গ'ল গতিকে ডব্লিউ এইচ ৱৰ্ড কি আছে হুৱেন গতিকে আমি হুৱেনটো ইয়াত লিখি দিলেই হৈ গ'ল ক্লিয়াৰ হ'ল বাকী যেনেধৰণে টেন্সৰ হাল সলনি প্ৰনাউন হাল সলনি এছাৰটিভ চেণ্টেন্সত যেনেধৰণে কৰিছিলোঁ ঠিক তেনেধৰণে হ'ব গতিকে ইয়াত প্ৰনাউন কি আছে ইউ এছ অ' এন ফৰ্মুলা ইউজ কৰাৰ পিছত আমি অলপ আগতে যিটো ব্যৱহাৰ কৰিছিলোঁ ঠিক তেনেধৰণে ইয়াত কি আহিব আই আহিলে আৰু টেন্স হাল সলনি কৰাৰ লগে লগে প্ৰেজেণ্ট কণ্টিনিউয়াছটো পাষ্ট কণ্টিনিউয়াছ টেন্সলৈ গুচি যায় গতিকে আই ৱাজ কামিং হৈ গ'ল ক্লিয়াৰ হ'ল মই ভাবোঁ আপোনালোকে ইণ্টাৰগেটিভ চেণ্টেন্সত কেনেধৰণে নিৰীক্ষণ কৰে নিশ্চয় বুজি পালে ইণ্টাৰগেটিভ চেণ্টেন্সত কৰা নীতি নিয়ম কেৱল এইকেইটাই কি কি ক'লোঁ আপোনালোকে মনত ৰাখিব ছেটটোতো সলনি কি কি বহিব আস্কড কুৱেশ্যনড এনকোৱাৰ্ড নাইবা ইণ্টাৰগেটেড অ'কে আৰু যদিহে য়েছ ন' কুৱেশ্যন হয় য়েছ ন' কুৱেশ্যন হ'লে ডেট কনজাংশ্যনৰ সলনি কি ব্যৱহাৰ হ'ব ইফ বা ৱেডাৰ আৰু যদিহে ডব্লিউ এইচ কুৱেশ্যন হয় তেতিয়াহ'লে ডব্লিউ এইচ যিটো ৱৰ্ড সেই ৱৰ্ডটোকে আমি ইয়াত ব্যৱহাৰ কৰিব লাগিব আৰু তাৰপিছত কি কৰিব লাগিব যদি কুৱেশ্যন মাৰ্ক উঠাই দিব লাগিব কুৱেশ্যন মাৰ্ক উঠাবৰ কাৰণে যিটো ছাবজেক্ট ছাবজেক্টটো প্ৰথমতে লিখিব লাগিব তাৰপিছতহে আমি হেল্পিং ভাৰ্ব লিখিম ইয়াত যিহেতু হেল্পিং ভাৰ্বটো প্ৰথমতে হয় তাৰপিছত ছাবজেক্টটো হয় অ'কে চ' এইকেইটা চেঞ্জেছ কৰক লগতে প্ৰনাউন কেনেধৰণে সলনি কৰিব বা টেন্স কেনেধৰণে সলনি কৰিব প্ৰথমতে যেনেধৰণে কৰিছিলে ঠিক তেনেধৰণে কৰিব লাগিব এইকেইটা চেঞ্জেছ কৰিলেই কি হৈ যাব আপোনালোকৰ ইণ্টাৰগেটিভ চেণ্টেন্সত নিৰীক্ষণ হৈ যাব মই ভাবোঁ ডাইৰেক্ট নিৰীক্ষণৰ পৰা ইনডাইৰেক্ট নিৰীক্ষণলৈ ইণ্টাৰগেটিভ চেণ্টেন্সত কেনেধৰণে কৰে আপোনালোকে নিশ্চয় বুজি পালে যদি ভিডিঅ'টো ভাল পালে লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ